নমস্কাৰ, মোৰ নাম মিচিৰি মহন্ত। মই জুবিন গাৰ্গ দেৱৰ ৰচিত এটি কবিতা আবৃত্তি কৰিব ওলাইছোঁ। কবিতাটিৰ নাম হৈছে বন্য লৰালি। সৰা শেৱালি দেখিলেই মোৰ মনত পৰে সেই চোতালখনলৈ আৰু সেই পদূলিটোলৈ, য'ত এতিয়াও উশাহ লওঁ মই। প্ৰতিডাল দুবৰিত মোৰ বন্য লৰালি, প্ৰতিজোপা গছত বিলীন হোৱা মোৰ অম্লান চেতনা, প্ৰতিটো শিলত খোদিত হোৱা মোৰ অস্থিৰ বেদনা। সেউজ পথাৰ বাউলি বা সমাহিত সোণালী ধৰিত্ৰী, মুখৰিত আকাশ এজাক বগলীৰ ঝিলমিলনি, কাউৰীৰ কাষ আৰু পাৰৰ ৰুণ ৰুণনি, ধুনুক ঠানা কাৰোবাৰ মাত, খিৰিকীৰে বাঢ়ি অহা গুঞ্জন, অস্ফুট কথোপকথন, স্মৃতিৰে ৰাঙলী মোৰ বন্য লৰালি। ধন্যবাদ। ধন্যবাদ স্যার, মোক যে একটু যোগ্য বুলি ভাবিলে। প্ৰথম খোজ, কবিতাটিৰ নাম হৈছে প্ৰথম খোজ। বৰষুণ এজাক দিলে ভাল আছিল, মনৰ মাজত সুপ্ত হৈ থকা সম্ভাৱনাৰ বীজখিনিয়ে হেঁপাহৰ প্ৰথম খোজটো দিব পাৰিলেহেঁতেন। এজাক বতাহ বলাহেঁতেন, মনৰ পথাৰৰ স্মৃতি দুবৰিবোৰে ইটিয়ে সিটিয়ে মিলি শেৱালিৰ সপোনৰ দলিচাখন সাজিব পাৰিলেহেঁতেন। এজন অচিনাকি ভকতৰ সংগ মিলাহেঁতেন, মনৰ মণিকোঠাত শুই থকা আধ্যাত্মিক অনুভূতিবোৰে গুণগুণালেহেঁতেন। উদাৰ চৰিতানাং তু বসুধৈৱ কুটুম্বকম। জুৰিখনি নদী হৈ বোৱা হলে নিঃকিং বুলি ওলাই কৰা পাৰৰ বাসিন্দা কেইজনে সচকিত হৈ বিন্দুতে সিন্ধু দেখাৰ কচৰত কৰিলেহেঁতেন। উল্লাসিত হৈ নৈখনেও কলেহেঁতেন, একেই প্ৰকৃতিৰ সন্তান হৈ এজনে পাৰে যদি তুমি কিয় আছা বহি। ধন্যবাদ। নহয় মানে মোক আমাক মানে সৰুতে গুণফ্ৰে শিকাইছিলে। গুণ মহন্ত আছিল যে হেৰি চিনেমা চিৰিয়েল এয়া কৰিছিল যে তেখেতে আমাক শিকাইছিল।